দক্ষিণাঞ্চলত ব্ৰহ্মপুত্ৰৰ বুকুত দেখা গৈছে এখন নৌকা চিকিৎসালয় আৰু নৈপৰীয় ৰাইজৰ বাবে এই নৌকা চিকিৎসালয়খন হৈ পৰিছে সকলোৰে বাবে আকৰ্ষণীয় কিয়নো নৈপৰীয় ৰাইজে বিভিন্ন সময়ত চিকিৎসাৰ ক্ষেত্ৰত হাবাথুৰি খাবলগীয়া হয় এতিয়া আৰু কোনো তাৰ আচলতে সমস্যা নহয় নদীৰ বুকুতেই চিকিৎসা সেৱা লাভ কৰিব সতীৰ্থই দেখাব এই মুহূৰ্তত এখন জাহাজ অৰ্থাৎ নৌকা চিকিৎসালয় ইয়াতে সকলো ধৰণৰ সুবিধা আছে ৰোগীৰ বাবে সকলো ধৰণৰ ব্যৱস্থা কৰিছে ইয়াত চিকিৎসক আছে নাৰ্ছ আছে তাৰ উপৰিও যি লেবৰেটৰী ব্যৱস্থা আছে আচলতে এখন চিকিৎসালয়ত যিখিনি সুবিধা লাগে এই নৌকাখনতে সকলোখিনি সুবিধা আছে আমি ইয়াৰ নৌকাখনৰ এগৰাকী কৰ্মচাৰীক পাইছোঁ দাদা আপোনাৰ লগত আমি অকণমান কথা পাতিম কওকচোন দেখিছোঁ ইয়াতে সুন্দৰকৈ ফাৰ্মাচী আছে এখন তললৈ নামি আহিব লেবৰেটৰী আছে চিকিৎসক আছে নাৰ্ছ আছে মানে এখন চিকিৎসালয়ৰ সকলোখিনি সুবিধা এই নাওখনতে আছে নেকি অঁ আছে কি কি আছে আপোনাৰ লেবৰেটৰী আছে ডক্টৰ আছে নাৰ্ছ আছে চব কৰিব পাৰিব মানে নদীৰ বুকুত দেখিছোঁ আপোনালোকে এনেদৰে কেনেকৈ চিকিৎসাখিনি মানে চিকিৎসা মানে আমি চাপৰি এৰিয়াত কৰোঁ যিটো জেগাত গাড়ী সোমাব নোৱাৰে এই জেগাতে হৈ যাব নৈপৰীয়া ৰাইজৰ কাৰণে মানে আপোনালোকৰ এই ব্যৱস্থা নৌকা চাষ্টা এৱালে দিছে আমাক হয় হয় চিকিৎসা চাবলৈ দিছে চাপৰি এৰিয়াত এইটো কিহৰ উদ্যোগত আপোনালোকৰ এয়া মানে নৈ পাৰ হ'লেও মানুহৰ অসুবিধা আছে কিছুমানে ডেড বডি হৈ গৈছে নাওৰ ভিতৰতে এইখনে আমাক দিছে বিবেকানন্দ বোধ ক্লিনিক ৰাখিছে আপোনালোকে হয় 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 কৰোণাটাষ্টৰ উদ্যোগ কৰোণাটাষ্টৰ হয় এয়া আচলতে দেখাইছোঁ আচলতে অতি সুন্দৰ ব্যৱস্থাপনা আৰু স্থানীয় ৰাইজ আছে আমি জানিব বিচাৰিম কওকচোন যিহেতু নৈ পাৰত এখন জাহাজ তাত এখন চিকিৎসালয় এখন চিকিৎসালয়ত যিখিনি ব্যৱস্থা আছে নাওখনতে সকলোখিনি আছে ব্যৱস্থা আছে খুব সুন্দৰ এটা ব্যৱস্থা যে কৰোণাটাষ্টৰ সহযোগত যি চৰকাৰে আঁচনি গ্ৰহণ কৰিছে সেইটো এটা সুন্দৰ পদক্ষেপ লৈছে আমি বিবেচনা কৰিছোঁ আমি আশা কৰিছোঁ যে নৈপৰীয়া অঞ্চলৰ ৰাইজে এই কৰোণা ট্ৰাষ্টৰ সহায়ত এই নাওখনৰ জৰিয়তে ইয়াত সকলো ব্যৱস্থা আছে ডক্টৰ নাৰ্ছ লেবৰেটৰী সকলো ব্যৱস্থা আছে ইয়াত নৈপৰীয়া মানুহৰ যথেষ্ট পানী হ'লে অসুবিধাত পৰে যে এই অঞ্চলৰ ৰাইজ নদী পাৰ হৈ যাবৰ কাৰণে কিছু অসুবিধা হয় গৰ্ভাৱতী মহিলাৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ৰোগৰ ক্ষেত্ৰতে হওক গতিকে আমাৰ এই কৰোণা ট্ৰাষ্টৰ সহযোগত এই নৈপৰীয়া অঞ্চলৰ ৰাইজক যথেষ্ট এই নাওখনৰ চিকিৎসাৰ জৰিয়তে উপকৃত কৰিব বুলি আমি আশাবাদী মোক সদিথৈ দেখাব ফাৰ্মাচীৰ ব্যৱস্থা আছে যদি ভিতৰ ভাগলৈ দেখায় বৰ সুন্দৰ সুন্দৰকৈ কোঠা আছে ৰোগীসমূহ ৰখাৰ বাবে ইয়াত কোঠাও আছে প্ৰসূতিৰ বাবে আছে আচলতে এক সুন্দৰ ব্যৱস্থাপনা আচলতে তেওঁলোকৰ কেইবাবছৰো হ'ল এনেদৰে নৈপৰীয়া ৰাইজৰ মাজত ৰাইজক আচলতে সেৱা বিলাই আহিছে আৰু কৰোণা ট্ৰাষ্টৰ উদ্যোগত বিবেকানন্দ বোধ ক্লিনিক আৰু এনেদৰে এইখন নাৱে এতিয়া অৰ্থাৎ এইখন নৌকা চিকিৎসালয়ে গহপুৰ দক্ষিণাঞ্চলৰ কেইবাখনো গাঁৱৰ ৰাইজক কিন্তু উপকৃত কৰিছে